জুপুৰিত থকা মানুহেও এদিন কষ্ট আৰু চেষ্টা কৰিলে ইমান ধুনীয়াকৈ এখন ঘৰ বনাই ল'ব পাৰে আজি আহিছোঁ আমাৰ বাহঁতৰ ঘৰলৈ বৰষুণ বতৰৰ ঘৰত থাকিওৱা মনী লাগিলে সেই হেতুকে আহি পাইছোঁহি ইমান যে ধুনীয়া দেখিছে ঘৰখন কেনেকুৱা এটা ঘৰত আছিলে আজিৰ পৰা তিনিবছৰমানৰ আগৰ কথা হয়তো আপোনালোকে দেখা পাইছে বতাহ বৰষুণ ধুমুহাই বাহঁতক ইমান যে উৰে তেনেকুৱা শুবলৈ নিদিছিলে বৰষুণৰ পানীয়ে গোটেইখন বোৱাইছিলে লগতে বানপানীৰ পৰা ক'ত যাওঁ কি কৰোঁ ক'ত ভাত খাম ক'তনো আজি ক'ম তেনেকুৱা অৱস্থা হৈছিলে আৰু আজি ইমান ধুনীয়াকৈ জাকত জিলিকা কৰি তুলিলে ঘৰখন সঁচাকৈ মাথো ঈশ্বৰক বিশ্বাস কৰি জীৱনত কৰ্ম কৰি গ'লে এনেকুৱা এদিন সুখৰ দিন আহে ভিতৰত বাহঁতে কি কৰিছে কি নাই নাজানো কিন্তু নেইনা আছিলে লগত আৰু নেনাকে ক'লোঁ কৰাচোন যান ভিডিঅ' এটা বুলি এইটো হৈছে হিমাংশুৰ ৰুম সিও লাহে লাহেকৈ ডাঙৰ হৈ আহিছে সেইটোকে তাকো এক্সট্ৰাকৈ ৰুম এটা প্ৰয়োজন হয় আনহাতে আগতে ইয়াত বাৰু চোফাখিনি আছিলে এতিয়া চোফাখিনি আঁতৰাই দিলে আৰু বেছিদিন নাই ফেব্ৰুৱাৰী মাহো সোমাইছে লগতে নেনাৰো পৰীক্ষা আৰম্ভ হ'বলৈ আৰু ওচৰ চাপিছেহি সেইটোকে তাইও পঢ়ি আছিলে লগতে এইটো হৈছে নেনা ৰুম বিৰাট পৰিপাতি কৰি ৰাখিছে ছোৱালীজনীয়ে যিহেতু গাভৰু ছোৱালী আৰু এনেকৈ পৰিপাতি কৰি থ'লে দেখিও বেছি ভাল লাগে তাই কৈছে যে মাজো গোটেই ঘৰটোৰ ভিতৰত এই ৰুমটোৱে অকল চাফা পাবা নিজৰ ৰুম নিজে চাফা কৰিলেতো চাফা হ'বই আৰু এইফালে এতিয়া বায়ে আকৌ শুই আছিলে আমি অহা গম পোৱা দেখি যেনে তেনেকৈ উঠি আহিছে আৰু এতিয়া বায়ে যিহেতু শুই আছিলে সেইটোকে বিচনাখনৰ অৱস্থা একেবাৰে বেয়া হৈ আছে পাকঘৰটোও বৰ ধুনীয়াকৈ বনালে দেখি সঁচাকৈ বৰ ভাল লাগে আমাৰ ঘৰটোৰ কাম কাজ বাৰু এতিয়ালৈকে কৰিব সম্পূৰ্ণ পৰা নাই কাৰণ ইফালে কৰিলে সিফালে নোযোৱে সিফালে কৰিলে সিফালে নোযোৰে আৰু এতিয়া ইয়াত প্ৰায় ধুনীয়াকৈ বস্তুবিলাক সজাই পৰাই ৰাখিছে এইফালে আচাৰ মুড়ি পিঠা লগতে বগৰী আৰু ইনভাৰ্টাৰটো সেইদিনাখন বৰ জবাত পৰি বেয়া হৈছিলে আকৌ আনিলে আৰু এইফালে এতিয়া বাহিৰতে জুই একুৰা জ্বলাই বোৱা গধূলি আৰু ঠাণ্ডা দিনকেইটাত ইয়াতে জুই খুৱাই আছে ওচৰত বাঁহ গছ থাকিলে ঘৰটোৰ অৱস্থা এনেকুৱা হয় লগতে আগতে আমি যেতিয়া মাহঁতৰ ঘৰত আছিলোঁ তেতিয়া আমাৰ ঘৰখনত ঠিক এনেকুৱাই হৈছিলে বাঁহতলীয়া ঘৰবিলাক একদম মানে চোতাল বিলাকৰ অৱস্থা নোহোৱা হয় আনহাতে নেনাৰ এতিয়া পৰীক্ষা যিহেতু কৈছোৱে বেছিদিন নাই পাঁচটা লেটাৰ পাবি পাঁচটা লেটাৰৰ অংশ দি দিম পঞ্চাছ হাজাৰ মই কৈ আছে মহাইকে অনু হব ন